হাই ফ্ৰেণ্ড, আজি ত্ৰিছ পঁচপন্ন বৰ্ডখন লৈ আহিছোঁ। এখন চাৰিটা নিৰ্দিষ্ট আছে, এন পি এনে হয় চাৰিটাও, আশী ৱাট আশী, ডাবল আশী আছে, 450 ৱাট কম্পনখিনি লডিং ল'ব পাৰিব। লোড টেনডিষ্টাৰ বঢ়াব লাগিব, ডি কেপাচিটাৰ চেঞ্জ কৰিব লাগিব। ট্ৰেন্সফৰ্মাৰ 5 এম্পিয়াৰ, 24/0/24, 27/0/27 দিব পাৰে। কম্পনিখিনি ভাল, মই চাউণ্ডটো টেষ্ট কৰিলোঁ। মই টাৱাৰ হোম থিয়েটাৰ এটা বনাই আছোঁ, তাৰ কাৰণে এখন ফ্লিপকাৰ্টৰ পৰা অৰ্ডাৰ কৰিছিলোঁ। ফ্লিপকাৰ্টৰ পৰা এখন বহুতখন অৰ্ডাৰ কৰিব পাৰে, মই লিংকটো দিয়া থাকিব ডিছক্ৰিপশ্যনত। মোৰ যদি কানেকশ্যন কৰাত কিবা অসুবিধা হয় মোক কমেণ্ট কৰি জনাব পাৰে, আপোনালোকে ল'লেও বহুতখন ইলেক্ট্ৰনিক বস্তু কিবা যদি বনাব খুজিছে নাজানিছে মোক কমেণ্ট কৰি জনাব পাৰে, মই কমেণ্ট নিশ্চয় উত্তৰ দিবলৈ চেষ্টা কৰিম। যিকোনো সামগ্ৰী হ'ব পাৰে, চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, তেতিয়াহে মোক কমেণ্টত জনাব পাৰিব আৰু ভিডিঅ' মই দিয়া আগতে পাব সকলোত থাকি। ভিডিঅ'টো যদি ভাল লাগিছে লাইক এটা কৰি থৈ যাব, অসমীয়াতে সকলোখিনি মই জনাম, অসমীয়াতে পাব।